23 তারিখে আমি এটা খুব নতুন কার্যসূচী এটা লম আপোনালকে দেখিছে যে তাত আমি দুটা কলহ থৈছো এই কলহ দুটা হল আমাৰ হঠেবাৰীত আমি বনোৱা আৰু এই দুইটা কলহৰ এটা তাৎপৰ্য আছে 23 তারিখে অসমৰ প্ৰত্যেকখন গাঁৱৰ পৰা মানুহে মাটি লব আৰু সেই মাটি লৈ 23 তাৰিখে মানুহে আমাৰ জনসাধাৰণে এটা মাটি যাত্ৰা কৰিব কলিকে যাত্ৰা কৰিব মাটিখিনি নিজৰ গাঁৱৰ পৰা পঞ্চায়তৰ কাৰ্যালয়লৈকে তেওঁলোকে লৈ আহিব যত পঞ্চায়ত আছে আৰু কাৰ্যালয় নহব আন কোনোবাটা স্থানতো তেওঁলোকে আনিব পাৰে পঞ্চায়তত গোটেইকেইখনৰ গাঁৱৰ মাটিটো তেওঁলোকে একত্ৰিত কৰিব এখন পঞ্চায়তত যিমান 10খন গাঁও থাকিব 12খন গাঁও থাকিব 15খন গাঁও থাকিব সকলোৰে গাঁৱৰ মাটি আহি এটা চেণ্ট্ৰেল জাগাত তেওঁলোকে মাটিখিনি লৈ আহিব প্ৰভাত ফেৰি গায়ন বায়ন বিভিন্ন ধৰণৰ ব্যৱস্থাৰ মাজেৰে তেওঁলোকে মাটিখিনি লৈ আহিব লৈ 23 তাৰিখে পঞ্চায়তত মাটিখিনি সংমিশ্ৰণ কৰিব গোটেই মাটিখিনি এটা বাল্টিকক পাত্ৰ ধৰক এটা পাত্ৰত তেওঁলোকে সানমিহলি কৰিব 24 তাৰিখে ৰাতিপুৱা পঞ্চায়তৰ পৰা তেওঁলোকে ব্লক হেডকোৱাৰ্টাৰলৈকে তেওঁলোকে মাটি যাত্ৰা কৰিব মাটি যাত্ৰা প্ৰথম গাঁৱৰ পৰা পঞ্চায়ত হ'ব পঞ্চায়তৰ পৰা এই মাটি যাত্ৰা কলৈকে যাব এই মাটি যাত্ৰা আমাৰ ব্লক হেডকোৱাৰ্টাৰলৈকে যাব গোটেইকেইখন পঞ্চায়তৰ মাটি একত্ৰিত কৰা হ'ব ক'ত একত্ৰিত কৰা হ'ব ব্লক হেডকোৱাৰ্টাৰত ব্লক হেডকোৱাৰ্টাৰত মাটিখিনি একলগ কৰি এই দুটা কলহত তেওঁলোকে দিব তেনে গাঁৱৰ পৰা পঞ্চায়তলৈকে আহিল মাটি পঞ্চায়তৰ পৰা ব্লকত আহিলে ব্লকত তেওঁলোকে এই মাটি দুখিনি দুটা পাত্ৰ বা আমি কলহ যি বনাইছোঁ সৰ্থেবাৰী তাতে তেওঁলোকে সোমোৱাই দিব সানমিহলি কৰাৰ পিছত ইয়াৰ পিছত এই মাটিখিনি লৈ প্ৰত্যেকটো ব্লক হেডকোৱাৰ্টাৰ আৰু যেনেকৈ মই ব্লক কৈছোঁ তেনেকৈ পৌৰ নিগমো গাঁও হেবিটেশ্যনৰ পৰা ৱাৰ্ডলৈকে আহিব ৱাৰ্ডৰ পৰা পৌৰ নিগমলৈকে গুৱাহাটী পৌৰ নিগম মঙলদৈ পৌৰ নিগমত দুটা কলহ হ'ল আৰু ব্লক হেডকোৱাৰ্টাৰবিলাকত দুটা কলহ হ'ল এই কলহখিনি লৈ তেওঁলোকে 26 তাৰিখে 25 তাৰিখে তেওঁলোকে গধূলি আহি গুৱাহাটীত পাব বা ৰাতিপুৱা গুৱাহাটীত পাব 26 তাৰিখে শংকৰদেৱ কলাক্ষেত্ৰত এই মাটিখিনিৰ আমি পূজন কৰিম গোটেই অসমৰ গাঁৱৰ মাটি আহি গ'ল গাঁৱৰ পৰা পঞ্চায়ত পঞ্চায়তৰ পৰা ব্লক ৱাৰ্ডৰ পৰা পৌৰ নিগম পৌৰ নিগমৰ পৰা ব্লক এই গোটেই মাটিখিনি অনাৰ পিছত আমি শংকৰদেৱ কলাক্ষেত্ৰত এই ভূমিৰ আমি পূজন কৰিম 219টা ব্লক প্ৰায় আমি সকলো মিউনিচিপালিটিৰ পৰা লোৱা নাই 50টা এই ব্লকবিলাক এজন যুৱকে লৈ আহিব এই মাটিৰ দুটা পাত্ৰ যি যুৱকজন এন চি চিৰো হ'ব পাৰে এন এছ এছৰো হ'ব পাৰে আৰু য'ত এন চি চি বা এন এছ এছৰ ক'ৰবাত অসুবিধা আছে আমি তেনেকুৱা এজন যুৱকক নিৰ্বাচিত কৰিব দিছোঁ যি যুৱকে আমাৰ গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত অংশগ্ৰহণ কৰিছিল বিহুৰ প্ৰথম প্ৰায়ৰিটি এন চি চি আৰু এন এছ এছ দ্বিতীয় প্ৰায়ৰিটিটো গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত যোগদান কৰা এজন বিহুৱা বা বিহুৱতী 26 তাৰিখে তেখেতসকলে আহি গুৱাহাটী পোৱাৰ পিছত আমি দুইটা কলহৰ পূজন আৰু বন্দন হ'ব
এখন সভা হ'ব, একোটা কলহ ৰাজ্য চৰকাৰে ৰাখি দিব আৰু এটা কলহ লৈ তেওঁলোকে 26 তাৰিখে ৰাতি গৈ নতুন দিল্লীত উপস্থিত হ'ব। এই ল'ৰা বা ছোৱালী, যুৱক বা যুৱতী, প্ৰত্যেক ব্লক আৰু মিউনিচিপালিটিৰ পৰা যোনে আহিব তেওঁলোকে এই কলহটো, এটা কলহ আমাক দি দিব আৰু এটা কলহ লৈ তেওঁলোক কলৈকে যাব, নতুন দিল্লীলৈকে। নতুন দিল্লীত তেওঁলোকে 27-30 তাৰিখলৈকে থাকিব আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ 30 তাৰিখে কৰ্তব্য পথত এটা ফাইনেল মাটি যাত্ৰাৰ কাৰ্যসূচী আৰম্ভ হ'ব। আৰু এই ফাইনেল যিখিনি মাটি, এই ফাইনেল মাটি গোটেই ভাৰতৰ গাঁৱৰ মাটি আহি গ'ল, ভাৰতৰ চহৰৰ মাটি আহি গ'ল, বেলেগ ৰাজ্যও তেনেকৈ পঠাব। এই গোটেইখিনিক লৈ কৰ্তব্য পথত এখন উদ্যান বা বাটিকা বনিব, তাতেই মাটিখিনি ব্যৱহাৰ কৰা হ'ব। অসমত আমি যি 26 তাৰিখে আমি যি কলহটো আমি ৰাখি থ'ম, সেই গোটেই কলহৰ মাটিৰে আমি গহপুৰত যি কনকলতা বৰুৱাৰ নামত বিশ্ববিদ্যালয় কৰিব খুজিছোঁ, যিখন বিশ্ববিদ্যালয় গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয় ধৰণৰ, বা আমি পৰৱৰ্তী পৰ্যায়ত সেইখন ষ্টেটৰ টকাৰে চেণ্ট্ৰেল ইউনিভাৰ্চিটি পৰ্যায়ত আমি এখন বিশ্ববিদ্যালয় বনাব খুজিছোঁ, সেই ভূমি পূজনত এই 126টা কলহ আমি ব্যৱহাৰ কৰিম আমাৰ যিখিনি মাটি হ'ব। নতুন দিল্লীৰ মাটিখিনিতো কৰ্তব্য পথত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ দ্বাৰা ব্যৱহৃত হ'ব আৰু আমাৰ মাটিখিনি দি গহপুৰত যি কনকলতা বৰুৱা এখন আমি ক'ব গ'লে চেণ্টাৰ অফ এক্সেলেঞ্চ ইউনিভাৰ্চিটি আমি বনাব গৈ আছোঁ, তাতে এই মাটিখিনি আমি ব্যৱহাৰ কৰিম। এই মাটি যাত্ৰাৰ কাৰ্যসূচীৰ সামৰণিৰ লগে লগে আমাৰ গোটেই অমৃত মহোৎসৱৰ সামৰণি পৰিব আৰু অমৃতকাল আৰম্ভ হ'ব। ইয়াৰে এই গোটেইকেইটা কাৰ্যসূচী ভাৰত চৰকাৰৰ প্ৰেৰণাত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত হৈছে। দ্বিতীয়টো কলহ আমি সংযোজিত কৰিছোঁ, যিটো ভাৰত চৰকাৰৰ প্লেনত নাছিলে, এটা কলহ আছিলে, আমি দুটা কলহ কৰিছোঁ যাতে আমিও অসমৰ স্বাধীনতা সংগ্ৰামীসকলক এটা ট্ৰিবিউট দিব পাৰোঁ বিশ্ববিদ্যালয়ৰ জৰিয়তে, যিখন বিশ্ববিদ্যালয় 500 বিঘা মাটিত হ'ব আৰু অত্যন্ত এটা ডাঙৰ পৰিকল্পনা আমি কৰিছোঁ, যিখন একেবাৰে 10,000 ষ্টুডেণ্টে পঢ়িব পৰা এখন খুব ডাঙৰ বিশ্ববিদ্যালয় আমি কল্পনা কৰিছোঁ, কিমান হয় পিছত আমি আলোচনা কৰিম তাৰ বিষয়ে। এই গোটেইখিনি আমি সুন্দৰভাৱে এটা এটাকৈ আমি কৰি গৈ থাকিম। কল্যাণ চক্ৰৱৰ্তী আমাৰ কালচাৰেল ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী, তেওঁ আপোনাক এটা প্ৰেজেণ্টেশ্যনৰ জৰিয়তে আপোনালোকক দেখুৱাব, তাৰপিছত প্ৰশ্ন যি আছে মই উত্তৰ দিব পাৰিম। 13 তাৰিখৰ মাছপাছ 14 তাৰিখৰ বিভিজন বিভীষিকা দিৱস, এইটো ষ্টেটৰ কাৰ্যসূচী, বাকীখিনি ভাৰত চৰকাৰৰ কাৰ্যসূচীৰ লগতে আমি আগবাঢ়িছোঁ। হৰ ঘৰ তিৰংগাৰ পৰা আৰম্ভ কৰি গোটেইখিনি আমাৰ কাৰ্যসূচী আৰু আমি ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত এই গোটেই কামবিলাক কৰিম। যোৱাবাৰৰ দৰে ছেল্ফ হেল্প গ্ৰুপসমূহে ইতিমধ্যে ফ্লেগ বনাইছে, বনোৱা আছে, ডিচিসকলক আমি নিৰ্দেশ দিছোঁ, মই দুখনকৈ তেওঁলোকৰ লগত মিটিঙো কৰিছোঁ, 8 তাৰিখে আৰু এবাৰ মই ৰাতি তেওঁলোকৰ লগত বহিম। আজি ৰাতি বিধায়কসকলৰ লগতো মোৰ ভিডিঅ' কনফাৰেন্স আছে গোটেই কাৰ্যসূচীটোৰ ওপৰত, আৰু আমি সকলোৰে লগত কথা পাতি অসমত সুন্দৰভাৱে এই কামখিনি কৰিব খুজিছোঁ।